লোকসভা নির্বাচনক লৈ কাইলৈ গুৱাহাটীত কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ বৈঠক লোকসভা নির্বাচনৰ আহন ভাগ বটোৱাৰাক লৈ প্ৰথমবাৰৰ বাবে 12টা দলৰ মাজত অনুষ্ঠিত হ'ব বৈঠক কোন দলে ক'ত প্ৰতিদ্বন্দ্বিতা কৰিব স্পষ্ট হ'ব এই বৈঠকত কংগ্ৰেছ সহ কেবাটাও ৰাজনৈতিক দলৰ মাজত অনুষ্ঠিত হ'ব এই বিশেষ বৈঠক আৰু এই সন্দৰ্ভত অধিক জানিবলৈ আমি ফোনলাইনত সংযুক্ত হৈছো আমাৰ চিফ পলিটিকেল ৰিপৰ্টাৰ পংকজ শর্মাৰ সৈতে পংকজ কাইলৈ গুৱাহাটীত কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ বৈঠক অধিক জানিব বিচাৰিম নিশ্চয় ভাবিছো ইমান দিনে কংগ্রেসে 12টা দলরে মিত্রতার কথা কৈ আছিল বা বিভিন্ন সময় বৈঠক হয়েছিল বা সংবাদ মেলো করেছিল কিন্তু প্রথমবার আসন কত কোনে কত খেলব তাক লৈ বিভিন্ন সময় বিভিন্ন খেলিমেলিরও সৃষ্টি হয়েছিল বা এটা এক কংগ্রেসে গোটেই কেখন আসনের প্রতিদ্বন্দ্বিতা করব তেনেকুৱা ধরনের কথাও ভূপেন বৰাৰ মুখৰ পৰা প্রকাশ পাইছিল তার মাজতে কাইলে প্রথমবার আনুষ্ঠানিকভাবে বহিব 12টা রাজনৈতিক দলে কি বিচাৰে কোন কোনে কোন আসনত প্রতিদ্বন্দ্বিতা করব বিচাৰে সেই গোটেই বিষয়টা কাইলে গুৱাহাটীৰ হোটেল লিলিত যখন বৈঠক হব সেই বৈঠকৰ আলোচনা হওয়ার সম্ভাবনা আছে গতি 14টা লোকসভা যষ্টি আছে তার ভিতর কংগ্রেসে কিমানত প্রতিদ্বন্দ্বিতা করব বা রাইজর দল বা জাতীয় পরিষদ বা সিপিআইএমে কিমানত প্রতিদ্বন্দ্বিতা করব কাইলে গোটেই বিষয়টো আলোচনা হয় সন্ধিয়ার ভাগত এটা ছবি এখন পোৱাৰ সম্ভাবনা আছে যদিও ইয়াত এপিসিসি প্রদেশ কংগ্রেসে সিদ্ধান্ত ললেই নহব সেয়া হাইকমান্ডলৈ যাব কিন্তু কাইলে এখন ছবি এখন উলিওয়ার সম্ভাবনা আছে যে ইতিমধ্যে সিপিআইএমে দাবি জনাইছে যে তেওঁলোকে বৰপেটা আসনখন লাগে বা অসম জাতীয় পৰিষদে ডিব্ৰুগড়ত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেনেকুৱা ধৰণৰ বাতৰি প্ৰকাশ পাই আহিছে বা যোৰহাটত ৰাইজৰ দল বা অখিল গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব তেনেকুৱা ধৰণৰ বাতৰি ওলাই আছে তাৰ মাজত কাইলৈ কংগ্ৰেছে নিজে কিমানখন আসন ৰাখিব বা কিমানখন আসন বিৰোধীৰ তেওঁ সহযোগী দলসমূহলৈ এৰিব সেই গোটেই বিষয়টো কাইলৈ স্পষ্ট হোৱাৰ সম্ভাৱনা আছে তাৰ লগে লগে যদি এই সংঘাত নিৰূপণ কৰিব নোৱাৰে কাইলৈ বৈঠকখন এইকাৰণে গুৰুত্বপূৰ্ণ যে বাকী দলবিলাকক সৈমানো কৰাব লাগিব যে হয়তো কোনোবা দলে দুখন আসন বিচাৰিব সেই দুখন আসনৰ সলনি কংগ্ৰেছে কেনেকৈ সৈমান কৰে সেয়াও গুৰুত্বপূৰ্ণ হ'ব আৰু তাৎপৰ্য